উঠিছে ৰাইজন উঠিলে পালো আজি আমদা উঠালে আৰে আমাৰ ব্ৰয়ে উঠাইছে ফাৰ্ষ্ট ফাৰ্ষ্ট ভাড়া উঠালে কজা আমি দিয়া দাদা কজা মানে আমটো কৈ দিও না এসটিসি যাব যাব ফাৰ্ষ্ট ভাড়া উই আৰ প্ৰাউড প্ৰাউড এটা ভিডিও ভাই এটা হেৰি ভাই যিহেতু আমি ফাৰ্ষ্ট ভাড়া মাৰিলোঁ চ' এতিয়া ছেকেণ্ড ভাড়া বিচাৰি আছোঁ তেত্ৰিছ আৰু মই ছেকেণ্ড ভাড়া বিচাৰিম এতিয়া ইয়াত পৰা দিলোঁ ভাড়া নিজে কওক আজি কেনেকুৱা লাগিছে মানে নতুন ভাড়া এইটো মানে নতুন ব্লগ ষ্টাৰ্ট কৰিছোঁ ত' কেনেকুৱা লাগিছে কওক গাইজ আমাৰ ছেকেণ্ড ভাড়া পাই গ'লোঁ বাইদেউহঁত যাব ক'ত যাব কৈ দিব নামটো এইটো এইটো ইউটিউবত যাব ভাড়া মৰা হোৱা নাই বৰ্তমান আমি এতিয়া মাছ বজাৰ ওচৰত ৰখিছোঁ তন্দুখন ৰখাইছোঁ চাওঁ মানুহ আহে নে নাহে বৰ কেঁচা লাগতা আহে বৰ আচ্ছা লাগতা বহুত মানে গৰম গৰম লাগে গৰম গৰম লাগে দেখিছে মাছ বজাৰ ওচৰত আছোঁ কেনেকুৱা লাগিব বৰ ভাল লাগিব নাই আজি আমি কি খাম জেলেপি খাম আজি আমি জেলেপি খাম চ' চাওঁ জেলেপি খাই কেনেকুৱা লাগে জেলেপি খাম তুমি এখন খোৱা জেলেপি বনাও না গৰমা গৰম জেলেপি দুৰ্গা পূজাটো এবাৰ নাইয়ে ত' জেলেপি খাওঁ নহয় দুৰ্গাটো পাতিব নাই বাৰু এবাৰ ন বহুত দুখ লাগিছে জেলেপিকে এনজয় কৰোঁ ভৰোৱা ভৰোৱা যেন ভৰাব আছে ভৰাই লওঁ এই দুটামান আছেই দেখোন চব গিলিব লাগিব এতিয়া নাপায় কেনে বেলেগ মৰিব ষ্টাণ্ড এটা মাৰি দিয়া